হে দোস্ত, মই প্রঞ্জিত আৰু প্রঞ্জিত শর্মা ইউটিউব চ্যানেলৰ আপোনাক স্বাগতম জনাইছো। এতিয়া যাবলৈ ওলাইছো গাঁৱৰ সেউজ পথাৰলৈ শরৎ ঋতুৰ কিছু দৃশ্য দেখাবলৈ। তেন্তে পলম নকৰি বলক আমি ভিডিওটো আৰম্ভ কৰোঁ। আজি সোনকালে উঠিলো, ভিডিও বনাব লাগে অকণমান। সেয়াই আৰু, আমি ইয়াত পালোহি আৰু। পাপা ঐ, মজা লাগে, মজা ৰাতিপুৱা উঠি সেউজীয়া মজা লাগিছে, মজা লাগিছে। এই ফুল শৰত মানে যেন সেউজীয়া পথাৰ, আৰু সেউজীয়া পথাৰ মানে ধাননি। আমি বিশেষকৈ অসমৰ কথা ক'বলৈ ওলাইছোঁ। অসম মানে গোটেই পৃথিৱীতেই প্ৰায় সেউজীয়া আৱৰণে ভৰি আছে। আপোনালোকক দেখুৱাব দোস্তো। যদি ভিডিওটো ভাল পাইছে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্রাইব কৰক, আৰু কমেণ্ট কৰি জনাওক কেনে পাইছে। ধন্যবাদ।